So last classত আমি Dielectrics start কৰিছিলো so এটা quick review দিম মই যেহেতু বহুতে তোমালোকে absent আছিলে আৰু lectureটো record হোৱা নাই full detailsত নাযাও কাৰণ আমি কি কি cover কৰিছো হেতু মোটামুটি দি দিম নোটছৰ পৰা তোমালোকে maximum বস্তু high secondary levelৰ so তোমালোকে গম পাবা so আমাৰ কি আছিল conductors আমি দেখিছো conductorsত free electrons থাকে so conductor এটা আছে ধৰা তাত ইলেক্ট্ৰিক ফিল্ড এনেকৈ এপ্লাই কৰিলে বাহিৰৰ পৰা কি হয় যেহেতু ফ্ৰী ইলেক্ট্ৰনছ আছে ইলেক্ট্ৰনছ বিলাক স্প্ৰেড হৈ আছে অল ওভাৰ এইফালে ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰিলে যিমান ইলেক্ট্ৰনছ লাগে এইফালে আহি যাব এজ এ ৰিজাল্ট এইফালে নিউক্লিয়াছ বিলাক বেয়াৰ হৈ থাকিব ইলেক্ট্ৰন নাই সো এটা অপোজিট ডিৰেকশ্যনত ইণ্টাৰনেল ইলেক্ট্ৰিক ফিল্ড ক্ৰিয়েট হ'ব exactly equal to the outside electric field. So, itu E hole, ইয়াত এটা minus E create hobo, দুটা cancel হই যায়, হে কারণে ভিতরত electric field 0 হই যায়, না থাকে. Right? So, এটু গল আমার conductor কথা. এরিয়া broadly আমার সব material দুটা sectionত divide করিব পারো. Insulator আৰু conductor. Insulator ok আমি dielectric বলিও জানো. So, এটু তোমালোকে HS ত পাইছা এতিয়া ডাইলেক্ট্ৰিক কি হয় ইনসুলেটৰ মানে ইয়াত ফ্ৰী ইলেক্ট্ৰনছ নাই এটা এটমত বাউন্ড হৈ আছে ইলেক্ট্ৰন সো ধৰা এটা পজিটিভ নিউক্লিয়াছ আছে ইয়াত ইলেক্ট্ৰন আছে ইলেক্ট্ৰন বাউন্ড হৈ আছে এনেকুৱা অৰবিটটো না থাকে সাম সৰ্ট অফ ক্লাউড থাকে সো ক্লাউডটো এক্স্যাক্টলি কি এটো তোমালোকে কোয়ান্টাম মেকানিক্সৰ কোৰ্সত পিছত গৈ গম পাবা বা এনেকুৱা ইলেক্ট্ৰনবিলাক বাউন্ড হৈ থাকে এতিয়া এটা এটমৰ ওপৰত ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰিলে তাৰ কিবা ডিস্টৰশন হ'ব বা ইলেক্ট্ৰনবিলাকৰ স্পিড বাঢ়ি যাব তেনেকুৱা টাইপৰ বস্তু হ'ব পাৰে বাট উলিয়াই যাব নোৱাৰে এছা উলাই যাব নোৱাৰে ইলেক্ট্ৰন গৈ ফ্ৰী হৈ কাৰেন্ট কণ্ডাক্ট কৰিব নোৱাৰে সেই কাৰণটো ইনসুলেটৰ সো আমি এটা সিম্পল মডেল ধৰিছিলো তাৰ পিছত যে ধৰা এটা সিঙ্গল এটম আছে পজিটিভ তাৰ নিউক্লিয়াছ আছে আৰু তাৰ চাৰিওফালে ইলেক্ট্ৰন ক্লাউড আছে এনেকুৱা বস্তুত ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰিলে এক্স্যাক্টলি কি হয় সো ইলেক্ট্ৰিক ফিল্ড এক্সটাৰ্নালি এটমটোৰ ওপৰত এপ্লাই কৰিলে আমাৰ কি হ'ব ইলেক্ট্ৰিক ফিল্ডে এই নিউক্লিয়াছটো এইফালে অলপ ঠেলি দিব এণ্ড ইলেক্ট্ৰন ক্লাউডক অলপ এইফালে টানি লৈ আহিব তাতে কি হ'ব আমাৰ পজিটিভ সেন্টাৰটো ইয়াত গল আৰু নেগেটিভ চাৰ্জৰ সেন্টাৰটো অলপ এইফালে আহি গল এজ এ ৰিজাল্ট এটা এফেক্টিভ ডাইপোল ক্ৰিয়েট হ'ব আৰু ডাইপোল মোমেন্টৰ ডাইৰেকশন কি হয় নেগেটিভৰ পৰা পজিটিভ এইটো হয় পি সো ইলেক্ট্ৰিক ফিল্ড যেটো ডাইৰেকশনত হেইটো ডাইৰেকশনত এটা ডাইপোল ক্ৰিয়েট হয় সো তেনেকুৱা টাইপৰ সিচুৱেশন হয় সো ফুল মেটেৰিয়েল ধৰা যদি থাকে কিবা গ্যাস যদি থাকে তাৰ ভিতৰত এটমছ আছে সো সব কেইটা এটমত তেনেকুৱা যদি ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰিবা সিমিলাৰলি নিউক্লিয়াছটো অলপ এইফালে ইলেক্ট্ৰন ক্লাউডটো অলপ এইফালে আহি যাব ডাইপোলছ ক্ৰিয়েট হৈ যাব সো এনেকুৱা টাইপৰ প্লাস মাইনাস প্লাস মাইনাস প্লাস মাইনাস প্লাস মাইনাস প্লাস মাইনাস প্লাস মাইনাস এনেকুৱা ডাইপোল ক্ৰিয়েট হ'ব এনেকুৱা এলাইনড হৈ থাকিব না এইবোৰ হল এটমৰ কথা কিমান ক্ৰিয়েট হ'ব সো নিউক্লিয়াছ যে ইফালে গৈছে কিমান শিফট হ'ব আৰু ইলেক্ট্ৰন ক্লাউড ইফালে কিমান শিফট হ'ব সাম ডি ডিসটেন্স শিফট হ'ব এটো ডিপেন্ড কৰিব তোমাৰ ইলেক্ট্ৰিক ফিল্ডৰ ষ্ট্ৰেংথৰ ওপৰত যিমান ষ্ট্ৰং ইলেক্ট্ৰিক ফিল্ড হ'ব বেছি ঠেলি দিব বেছি তো ঠেলিব নোৱাৰে কাৰণ এটো যেতিয়া ঠেলি আছে এই নেগেটিভ ক্লাউডৰ সেন্টাৰ আৰু নিউক্লিয়াছৰ পজিটিভে যে এট্ৰাকশন যেটো ক্ৰিয়েট হ'ব এইটো যে এইফালে এক্ট কৰি আছে আৰু তোমাৰ ইলেক্ট্ৰিক ফিল্ডে প্ৰটনক পুশ কৰি আছে সেইফালে সো দুটাৰ এটা ব্যালেন্সত গৈ ইকুইলিব্ৰিয়াম পাব এনেকুৱা থাকি যাব সো এইবোৰ হল ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰিলে হয় কিছুমান মেটেৰিয়েলত কি হয় ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰিব নালাগে নিজে অলৰেডি polarized হৈ বহি থাকে ফৰ এক্সাম্পল ওয়াটাৰ সো অক্সিজেন মলিকুল এটা আছে আৰু লগতে হাইড্ৰোজেন দুটা আছে তোমালোকে এইচএছত পাইছা এতিয়া কি হয়
বন্ডিঙৰ ইয়াত অক্সিজেনৰ এটা ইলেক্ট্ৰন আৰু ইফালে চাৰিটা ইলেক্ট্ৰন পৰি থাকিল আউটাৰ মোষ্ট বেলেন্স ইলেক্ট্ৰনছ হাইড্ৰজেনৰ এটা ইলেক্ট্ৰন চ' ইয়াত বন্ড হ'ল ৰাইট এই ইলেক্ট্ৰনছবিলাকে এই ইলেক্ট্ৰনছকেইটাক পুছ কৰিব সেইকাৰণে অলপ এইফালে গুচি যায় বন্ড দুটা চেণ্টাৰৰ লগত কানেক্ট কৰিলে এই হাইড্ৰজেনৰ এই যে এংগল এটা এৰাউণ্ড 105 ডিগ্ৰী হৈ থাকে ইয়াৰ ফলে কি হয় এই ইলেক্ট্ৰনছবিলাক এই অক্সিজেন নিউক্লিয়াছে অলপ এইফালে লৈ আহে ইয়াৰ ইলেক্ট্ৰনো এইফালে লৈ আহে পজিটিভছবিলাক অলপ এইফালে পৰি থাকে এফেক্টিভলি ৰাইট নিউক্লিয়াছটো তেনেকুৱা কি হয় এফেক্টিভলি এইফালত আপাৰ ছাইডত অলপ পজিটিভিটি ক্ৰিয়েট হয় লোৱাৰ ছাইডত অলপ নেগেটিভিটি এণ্ড এজ এ ৰিজাল্ট এইটো এটা ডাইপল হৈ বহি থাকে ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰিব নালাগে অ'কে চ' এইবিলাক হ'ল পলাৰ মলিকিউলছ নাও পলাৰ হওক বা নহওক এটা বস্তুত যদি আমাৰ এটম এনেকুৱা আছে ধৰা চিম্পল এটম এইটো যে ইলেক্ট্ৰিক ফিল্ড দিছোঁ আমি এইটো যে শ্বিফ্ট হৈছে হোৱাৰ কাৰণে যে এটা ডাইপল মুমেণ্ট পি ক্ৰিয়েট হৈছে এই ডাইপল মুমেণ্টটোৰ ষ্ট্ৰেংথ আমি যে ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰিছোঁ তাৰ ওপৰত ডিপেণ্ড কৰিব চ' প্ৰপৰ্চনেলিটি কনষ্টেণ্ট এটা আলফা লগাই দিলে আমাৰ এই ডাইপল মুমেণ্টটো পি ইকুৱেল টু আলফা ই এনেকুৱা এটা ৰিলেশ্যন পাম ইউজুৱেলি আলফাটো এনেকুৱা এটমৰ বস্তুৰ কাৰণে এটা জাষ্ট নাম্বাৰ কনষ্টেণ্ট এটা কিন্তু কিছুমান ক্ষেত্ৰত কি হয় আমি ধৰা এতিয়া CO2 মলিকিউল কাৰ্বন আছে এণ্ড অক্সিজেন এইফালে এটা আছে অক্সিজেন এইফালে এটা আছে তাৰ এটা নেচাৰেলি এটা এক্সিছ আছে জইনিং এনেকুৱা মলিকিউলত তুমি যদি এইফালে মানে তাৰ এক্সিছৰ পেৰালাল ডিৰেকশ্যনত যদি ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰা লেটছ নেম ইট ই পেৰালাল দেন এৰাউণ্ড তোমাৰ এই যে আলফাটো থাকে যিটো যে প্ৰপৰ্চনেলিটি কনষ্টেণ্ট মানে ডাইপল মুমেণ্ট যিটো ক্ৰিয়েট হ'ব আৰু এইটো পি পেৰালাল বুলি নাম দিলোঁ সেইটোৰ ভেলু এৰাউণ্ড 2.5 ইনটু 10⁻⁻40 কুলম স্কুৱেৰ মিটাৰ বাই নিউটন আই থিংক ইউনিটটো চাই ল'বা বাট ইম্পৰ্টেণ্ট নহয় একজেক্ট নাম্বাৰটো পইণ্টটো হ'ল এনেকুৱা ডিৰেকশ্যনত এপ্লাই কৰিলে তুমি যিটো আলফা পাবা তুমি যদি পাৰপেণ্ডিকুলাৰ এতিয়া ধৰা এইফালে ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰিছা এক্সিছ যিটো আছে তাৰ এইফালে এইটো নাম দিলোঁ ই পাৰপেণ্ডিকুলাৰ তাৰ কাৰণে যিটো ডাইপল মুমেণ্ট ক্ৰিয়েট হয় ছেইম ষ্ট্ৰেংথৰ অ'কে এইফালে যিটো ইলেক্ট্ৰিক ফিল্ডৰ ষ্ট্ৰেংথ যিমান তুমি পাৰপেণ্ডিকুলাৰ ডিৰেকশ্যনত ছেইম ষ্ট্ৰেংথৰ তুমি ইলেক্ট্ৰিক ফিল্ড দিবা এণ্ড তুমি চাবা যে সেইটোৰ কাৰণে এইফালে যিটো শ্বিফটিং আৰু তাৰ ফলে যিটো ডাইপল মুমেণ্ট ক্ৰিয়েট হ'ব সেইটোৰ পাৰপেণ্ডিকুলাৰ সেইটোৰ এমাউণ্ট অলমষ্ট হাফ হয় চৰি এইটো হ'ব এৰাউণ্ড 4.5 এইটো এৰাউণ্ড 2 ইনটু 10⁻⁻40 আৰু ছেইম ইউনিট হ'ব চ' মানে কি মানে এই ডিৰেকশ্যনত আমাৰ অলপ ইলেক্ট্ৰিক ফিল্ড দিলে যিটো ডাইপল মুমেণ্ট ক্ৰিয়েট হ'ব এইফালে অলমষ্ট তাৰ ডাবল ইলেক্ট্ৰিক ফিল্ড দিব লাগিব যদি ছেইম এমাউণ্ট অফ ডাইপল মুমেণ্ট পাব লাগে তাৰমানে আলফা যে বস্তুটো এইটো একজেক্টলি নাম্বাৰ নহয় এইটো ডিৰেকশ্যনৰ ওপৰত ডিপেণ্ড কৰে তাৰমানে তাৰ এটা পেৰালাল কম্পনেণ্ট থাকিব পাৰে তাৰ এটা পাৰপেণ্ডিকুলাৰ কম্পনেণ্ট থাকিব পাৰে ইন দেট কেছ টোটেল ডাইপল মুমেণ্ট যদি লিখিব লাগে আমাৰ এনেকুৱা টাইপৰ লিখিব লাগিব অ'কে ইণ্টাৰেষ্টিংলি ইনফেক্ট জাষ্ট সেইটোৱেই নহয় কেতিয়াবা মলিকিউলটো আৰু কমপ্লিকেটেড থাকে ডাঙৰ মলিকিউল হয় 3 ডিমেনশ্যনেল ষ্ট্ৰাকচাৰ হয় তেতিয়া কি হয় তুমি ধৰা এক্স ডিৰেকশ্যনত চাম ইলেক্ট্ৰিক ফিল্ড দিছা কিন্তু ৱাই ডিৰেকশ্যনত এটা ডাইপল মুমেণ্ট ক্ৰিয়েট হৈ যাব জেড ডিৰেকশ্যনতো ডাইপল মুমেণ্ট ক্ৰিয়েট হৈ যাব অ'কে চ' মানে যিকোনো ডিৰেকশ্যনত ইলেক্ট্ৰিক ফিল্ড দিলেও বেলেগ এটা ডিৰেকশ্যনত তাৰ কাৰণে ডাইপল মুমেণ্ট ক্ৰিয়েট হ'ব পাৰে এইটো লাষ্ট ক্লাছৰ যিহেতু এইকাৰণে মই অলপ ফাষ্ট গৈ আছোঁ কাৰণ আমাৰ নেক্সট লেকচাৰ আজিটোতো দিব লাগিব অ'কে চ' ইন জেনেৰেল আমাৰ কি হয় আমি লিখিব পাৰোঁ এক্স ডিৰেকশ্যনৰ ডাইপল মুমেণ্ট
ডিপেণ্ড কৰিব আমাৰ এক্স ডিৰেকশ্যনৰ ইলেক্ট্ৰিক ফিল্ডৰ ওপৰত, ৱাই ডিৰেকশ্যনৰ ইলেক্ট্ৰিক ফিল্ডৰ ওপৰত, জেড ডিৰেকশ্যনত ইলেক্ট্ৰিক ফিল্ডৰ ওপৰত, আৰু কৰিস্পণ্ডিংলি নিজৰ নিজৰ হেৰি থাকে, এই কোএফিচিয়েণ্টটো থাকে। এই কোএফিচিয়েণ্টটোৰ নাম হ'ল এটমিক পলাৰাইজেবিলিটি। ৱাই ডিৰেকশ্যনত তেনেকুৱা ডাইপল মোমেণ্টত তিনিটা আকৌ থাকিব কম্পনেণ্ট, মানে ই জেডেও জেড ডিৰেকশ্যনত ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰিলেও সেইটোৱেও ছাম এমাউণ্ট অফ ৱাই ডিৰেকশ্যনত তোমাৰ ডাইপল মোমেণ্ট ক্ৰিয়েট কৰি দিব পাৰে। এনেকুৱা মেটেৰিয়েল থাকিব পাৰে, আছে। And similarly, okay, so তুমি চোৱা আলফা বস্তুটো এটা মেটেৰিয়েলৰ কাৰণে এনেকুৱা 9 নাম্বাৰছ হৈ যাব পাৰে, জাষ্ট এটা ছিংগল নাম্বাৰছ নহয়। আমি তাক মেট্ৰিক্স ফৰ্মেটত লিখিব পাৰোঁ। এনেকুৱা মেটেৰিয়েলৰ কাৰণে আলফা এটা মেট্ৰিক্স হৈ যাব, যাৰ কম্পনেণ্ট আছে 9 কম্পনেণ্টছ, 9টা। অ'কে, তেনেকুৱা টাইপৰ ইন জেনেৰেল লিখিলোঁ। এইবোৰ ইমান তোমালোকৰ এক্সেক্টলি এতিয়াৰ স্ক'পত নাই, নালাগে একচুৱেলি, বাট জানি থকাটো ইম্পৰ্টেণ্ট, সেইকাৰণে ক'লোঁ। অ'কে, চ' গুড। নাও লাষ্ট পাৰ্টটো লাষ্ট লেকচাৰৰ আছিল, তাত আমি এটা কেলকুলেট কৰিছিলোঁ, এতিয়া সেইটো আৰু নকৰোঁ। ইয়াত নোটত আছে, তুমি চাই ল'বা, এটা স্পেচিফিক এক্সাম্পল। অ'কে, চ' ধৰা ছাম মেটেৰিয়েল এনেকুৱা এপ্লাই কৰিছা ইলেক্ট্ৰিক ফিল্ড, এণ্ড চব ডাইপল যিমান এটম আছে অৰ মলিকিউলছ আছে, ভিতৰত কি হ'ল, এনেকুৱা ডাইপল হৈ গ'ল, এলাইনড হৈ গ'ল। অ'কে, এলাইন কিয় হ'ব তাৰ আগতে এটা কথা আছে, চ' লেটছ ডিছকাছ ডেট। এটা ডাইপল যদি থাকে ইলেক্ট্ৰিক ফিল্ডত ৰাখিলে কি হয়, মই লাষ্ট ক্লাছত ডিটেইলছত কৰাইছোঁ, বা যিহেতু এইচএছত আছিলে আকৌ নকওঁ। কি হয়, এটা টৰ্ক ক্ৰিয়েট হয়। ইউনিফৰ্ম যদি ইলেক্ট্ৰিক ফিল্ড হয়, দেন তাৰ ওপৰত এটা টৰ্ক ক্ৰিয়েট হয়। টৰ্কটোৰ এমাউণ্ট কি, টৰ্কটোৰ এমাউণ্ট হ'ল ডাইপল মোমেণ্ট ক্ৰছ ইলেক্ট্ৰিক ফিল্ড, এইটো হ'ল টৰ্ক। টৰ্কে কি কৰিব, এনেকুৱা ডিৰেকশ্যনত ঘূৰাব। অ'কে, ডাইপল মোমেণ্ট ডিৰেকশ্যন এনেকুৱা ঘূৰাই ইলেক্ট্ৰিক ফিল্ড যিটো ডিৰেকশ্যনত, সেইটো ফালত এলাইন কৰি দিব। সেইকাৰণে তোমাৰ যদি পলাৰ মলিকিউলছ থাকে, ধৰা ৱাটাৰ আছে, চ' ৱাটাৰবোৰ আমি দেখিছোঁ পলাৰ, মানে অলৰেডি নেগেটিভ পজিটিভ নেগেটিভ পজিটিভ নেগেটিভ পজিটিভ নেগেটিভ পজিটিভ এনেকুৱা হৈ আছেতো। চ' কি হ'ব, এনে নৰ্মেল টেম্পাৰেচাৰত, নৰ্মেল ৰুম টেম্পাৰেচাৰত এইবিলাক ৰেণ্ডমলি অৰিয়েণ্ট হৈ থাকিব। এটা এনেকুৱা আছে, এটা এনেকুৱা থাকিব, কিছুমান এনেকুৱা থাকিব, ৰেণ্ডমলি অৰিয়েণ্টেড হৈ আছে। অ'কে, ভাইব্ৰেট কৰি আছে, ঘূৰি আছে, এনেকুৱা টাইপৰ। এইটো মানে কি, ধৰা এনেকুৱা ডিৰেকশ্যনত, এইফালে এইচ, এইটো ইয়াত ধৰা এইফালে এইচ, এইফালে এনেকুৱা, মানে বুজাইছোঁ। চ' ৰেণ্ডম হৈ আছে। ইলেক্ট্ৰিক ফিল্ড যেতিয়া এপ্লাই কৰিবা, টৰ্ক এপ্লাই হ'ব চবকেইটাৰ ওপৰত, চবকেইটা ঘূৰি ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যনত এলাইনড হৈ যাব। এতিয়া আমি যিটো এতিয়াৰ পৰা ক্লাছত যিটো ইউজ কৰিম, বা আমাৰ এইটো কোৰ্চত যিটো স্ক'পত আছে, যে আমাৰ কি ইলেক্ট্ৰিক ফিল্ডে কেনেকুৱা এলাইন কৰিছে, সেইবোৰ ইমান আহি গ'ল। চ' বেচিকেলি এলাইনড হৈ যাব। এণ্ড ধৰা এলাইনড অলৰেডি আছে, কিহৰ কাৰণে হৈছে এইটো ইম্পৰ্টেণ্ট নহয়। এলাইন হোৱাৰ পিছত এনেকুৱা হ'ব পাৰে যে আমি ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰিছিলা, এলাইনড হৈছে, দেন লাহে লাহে আমি টেম্পাৰেচাৰ ৰিডিউচ কৰি বহুত তলত লৈ আহিলোঁ, যে এইবোৰ আৰু ঘূৰিব নোৱাৰে, ফ্ৰ'জেন হৈ বৰফ হৈ গ'ল। তেতিয়া
ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰি দিলে এইবোৰ এনেকুৱা এলাইন থাকি যাব নাও আমাৰ স্কোপ যিটো এইটো হ'ল যে এনেকুৱা এটা পলাৰাইজড বস্তুৰ কাৰণে ইলেক্ট্ৰিক ফিল্ড কিমান ক্ৰিয়েট হ'ব এইটো কুৱেশ্যনটো এনেকুৱা নহয় যে আমি যিটো ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰিছোঁ সেইটো কিমান ন পলাৰাইজড হৈ আছে এটা ডাইলেক্ট্ৰিক সেই পলাৰাইজড ডাইলেক্ট্ৰিকৰ কাৰণে ইলেক্ট্ৰিক ফিল্ড কিমান প্ৰডিউচ হ'ব তাৰ নিজৰ ইলেক্ট্ৰিক ফিল্ড কিমান কণ্ডাক্টৰৰ যেনেকুৱা ভিতৰত নিজৰ ইলেক্ট্ৰনছবিলাকৰ ৰিএৰেঞ্জমেণ্টৰ কাৰণে কিমান ইলেক্ট্ৰিক ফিল্ড হৈছিল তেনেকুৱা মানে ইয়াত পলাৰাইজ যে হৈ আছে সেইটোৰ কাৰণে ইলেক্ট্ৰিক ফিল্ড কিমান হ'ব এইটো হ'ব আমাৰ গোটেই কোৰ্চৰ স্কোপ এণ্ড আজি আমি সেইটোৱে কৰিম অলপ চ' লেটছ চি চ' এইটো ৰিকেপ শেষ হ'ল লেটছ গ' টু দ্য নেক্সট টপিক অ'কে চ' ধৰা এনেকুৱা পলাৰাইজড হৈ আছে বস্তু চ' প্লাছ মাইনাছ প্লাছ আছে ইউনিফৰ্মলি পলাৰাইজড হৈ আছে পাৰ ডাইপোলৰ আমাৰ কি ডাইপোল মোমেণ্ট পি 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 চ' যদি সব পি হয় বা চাম ডিফাৰেণ্ট হ'লে একো কথা নহয় মোটামুটি ইউনিফৰ্ম দেন আমাৰ এটা চাংক যদি ধৰি লওঁ অ'কে তাৰ ডাইপোল মোমেণ্ট কিমান হ'ব সেইটো আমি যদি কিমান ডাইপোলছ আছে ভলিউমত সেইটো গম পালে জানো আমি গম পাই যাম যে কিমান ডাইপোল মোমেণ্ট আছে চ' এটা ফুল ডাইপোল মোমেণ্ট এই হোল চাংকৰ প্ৰপৰ্চনেলটো হ'ব কিমান ভলিউম আমাৰ সেইটোৰ ওপৰত ৰাইট কিমান ভলিউম সেইটোৰ ওপৰত ডিপেণ্ড কৰিব এণ্ড লগতে তাৰমানে এটা ভেক্টৰ ডেনচিটি টাইপৰ যদি থাকে মানে ইয়াত কিমান ডাইপোল পাৰ ইউনিট ভলিউম আছে সেইটো যদি জানা থাকে তাৰ লগত ভলিউম মাল্টিপ্লাই কৰিলে এই ফুল চাংক যিটো লৈছোঁ তাৰ ডাইপোল মোমেণ্ট কিমান হ'ব এইটো আহি যাব চ' এই যে বস্তু আছে ডাইপোল মোমেণ্ট পি total dipole moment per unit volume okay per unit volume এই বস্তুৰ এটা নাম আছে and that is called polarization vector very important এইটো দিয়া থাকিব এটা মেটেৰিয়েলৰ and then polarization vector to যদি জানা থাকে then in some volume let's say ইয়াত যদি এটা সৰু ভলিউম আমি লওঁ d tau তেতিয়া এই d tau ভলিউমটোৰ কিমান ডাইপোল মোমেণ্ট হ'ব টোটাল simply polarization vector into a volume that will be our dipole moment okay so এনেকুৱা এটা মেটেৰিয়েলৰ কাৰণে চাংকৰ কাৰণে হেৰি কিমান ইলেক্ট্ৰিক ফিল্ড কিমান that is the question our main concern এই গোটে চ্যাপ্টাৰৰ এটাই aim this is the aim ধৰা এটা মেটেৰিয়েল দিয়া আছে আমাক পিস এটা দিয়া আছে ডাইলেক্ট্ৰিকৰ তাত সব এনেকুৱা আৰু না আকৌ এনেকুৱা ডাইপোল polarized হৈ আছে লাইনড আপ হৈ আছে এটা ফালে obviously লাইনড আপ হৈ আছে এনেকুৱা অলপ বেলেগ ডিৰেকশ্যনত আঁকিলে তোমালোকৰ কাৰণে ভাল হ'ব লেটছ সে এনেকুৱা ডিৰেকশ্যনত লাইনড আপ হৈ আছে চ' আমাৰ পলাৰাইজেশ্যন ভেক্টৰটো ওপৰৰ ফালে আছে এনেকুৱা ডিৰেকশ্যন মানে এইফালে লাইনড আপ যিহেতু হৈ আছে চ' এভাৰেজ ডাইপোল মোমেণ্ট or ডাইপোল মোমেণ্ট পাৰ ইউনিট ভলিউম এনেকুৱা হ'ব এই বস্তুটো ধৰা ভলিউম ভি আৰু তাৰ সাৰফেস এৰিয়া ধৰা এস এই গোটেই পলাৰাইজ মেটেৰিয়েলটোৰ কাৰণে সাম এটা ডিস্টেন্ট পইণ্টত আমাৰ ডাইপোল মোমেণ্ট কিমান আমি এটা কোঅৰ্ডিনেট সিস্টেমটো অবভিয়াছলি ধৰি ল'ব লাগিব এণ্ড এই পইণ্টটো ধৰা আছে আৰ পজিশ্যন ভেক্টৰ ইয়াত আমাৰ ইলেক্ট্ৰিক ফিল্ড কিমান that's the question or আমি কি কৰিম পটেনশিয়েলৰ থ্ৰুতে যাম তেতিয়া আমাৰ ইজি হয় পটেনশিয়েলটো উলিয়াই
গ্ৰেডিয়েণ্ট ল'লে নেগেটিভ গ্ৰেডিয়েণ্ট ল'লে আমি ইলেক্ট্ৰিক ফিল্ড পাম চ' আমাৰ নেচাৰেলি কি কৰিব লাগিব এটা সৰু চাংক ল'ব লাগিব ইয়াত দুটাও প্ৰাইম ধৰা ভলিউমৰ এইটোৰ কাৰণে এইটো ধৰা আৰ ভেক্টৰ ডিফাৰেঞ্চ ভেক্টৰ এইটোৰ কাৰণে কিমান পটেনশিয়েল হয় তাত এণ্ড দেন এই পিচটো আমি ইণ্টিগ্ৰেট কৰি দিম অল অভাৰ দ্য ভলিউম দেন পাই যাম চ' এই পিচটোৰো আমাৰ পজিশ্যন ভেক্টৰ অফ কোৰ্চ লাগিব লেটছ কল দেট আৰ প্ৰাইম চ' আমাৰ বেচিকেলি আৰটো কি বেচিকেলি আমাৰ আৰটো হ'ব R minus R prime as usual. Okay. Now, এইটো ইমান ডাঙৰ কথা নহয় কাৰণ আমাৰ এই যে বস্তুটো আছে দুটাও ভলিউম দুটাও প্ৰাইম ভলিউম এই বস্তুটোৰ এই যে সৰু যে ভলিউম ইনফিনিটছিমেলি স্মল হ'লেও তাৰ ভিতৰত কিন্তু বহুত এনেকুৱা এলাইন ডাইপোলছ সোমাই আছে চ' এইটোৰ এই দুটাৰ কাৰণে ডাইপোল মোমেণ্ট কিমান আছে অবভিয়াছলি পলাৰাইজেশ্যন ভেক্টৰ ইনটু এই দুটাও প্ৰাইম দি মাল্টিপ্লাই কৰিলে পলাৰাইজেশ্যন ভেক্টৰ ইনটু ভলিউম কি পাই যাম ডাইপোল মোমেণ্ট অলপ আগতে দেখিছোঁ চ' দিছ ইজ এ ডাইপোল মোমেণ্ট আছে দেন এনেকুৱা এটা ডাইপোলৰ কাৰণে এফেক্টিভলি এটা ডাইপোল এইটো অভাৰঅল এভাৰেজ হৈ এটা ডাইপোল এই সৰুটোৰ কাৰণে ইয়াত পটেনশিয়েল কিমান আমাৰ জানা আছে ডাইপোলৰ কাৰণে পটেনশিয়েল কিমান হয় ষ্টেণ্ডাৰ্ড বস্তু এইটো ৰাইট তোমালোকে হেৰিত হায়াৰ ছেকেণ্ডাৰীটো কৰিছা আৰু মেবি তোমালোকৰ হোপফুলি মনত আছে চ' কেনেকুৱা হয় পটেনশিয়েল এট এ পজিশ্যন আৰ হ'ব লেটছ এ ডি ভি সৰুটোৰ কাৰণে 1/4 pi epsilon naught dipole moment dot directional divided by r square এইটো হ'ব আমাৰ ডাইপোল মোমেণ্ট এই মানে পটেনশিয়েল এই সৰু ডাইপোলৰ কাৰণে চ' পুৰা মানে কমপ্লিট বস্তুটোৰ কাৰণে অবভিয়াছলি ইণ্টিগ্ৰেট কৰি দিলে আমি পাই যাম দিছ ইজ okay and then dp মানে কি p d tau so আৰু ইণ্টিগ্ৰেশ্যনটো হ'ব পুৰা ভলিউমটোৰ ওপৰত ভি অ'কে গুড চ' একচুৱেলি ইয়াতে শেষ হৈ যায় ইফ ইউ ৱান্ট এইটোৱেই পটেনশিয়েল তাৰ মাইনাছ ডেল গ্ৰেডিয়েণ্ট ল'লে ইলেক্ট্ৰিক ফিল্ড পাই যাবা বাট এইটো অলপ মেথমেটিকেল জিমনাষ্টিক্স কৰিলে এটা মাছ মোৰ বিউটিফুল আৰু এটা ইনটুইটিভ এটা ফৰ্মত লৈ যাব পাৰি আমি যিটো দেখিবলৈও ধুনীয়া হয় আৰু তাৰ ফিজিকেল মিনিঙো থাকে বহুত চ' লেটছ কিপ দিছ ওৱান and erase everything else. ইয়াত আমাৰ এটা আইডেণ্টিটি কামত আহিব ইণ্টাৰেষ্টিং আইডেণ্টিটি সেইটোৰ কাৰণে অলপ ৰিকাষ্ট কৰিম ফৰ্মুলাটো পি ডট আৰ কেপ বাই আৰ স্কুৱেৰ এনেকুৱা লিখিম বস্তুটো নাও আৰ কেপ বাই আৰ স্কুৱেৰ ইজ ছামথিং ইণ্টাৰেষ্টিং এইটো ভেক্টৰ কেলকুলাছত এটা আইডেণ্টিটি আছে তোমালোকে প্ৰুফ কৰাৰ চেষ্টা কৰিবা যে ডেল অফ 1/√m
r is actually minus r cap over r square. Okay, ইয়াত obviously আমাৰ del হেৰি spherical coordinate যদি আমি লিখো then r cap del r plus theta cap 1 over r del theta plus phi cap 1 over r sin theta del phi. But আৰু এটা আইডেন্টিটি এইটো যদি জানা আছে এইটো চেক কৰিবা তোমালোকে del prime লগাই দিলে del prime to কি কৈ আছে লগাই দিলে this এটো হৈ যাব প্লাস actually so r cap by r square. ইয়াত del prime হল r prime del r prime plus theta cap 1 over r prime del theta prime plus phi prime 1 over r prime sin theta prime del phi prime. আৰু prime to হল prime coordinate মানে এই যে ভিতৰৰ ডিটাও ভলিউম টু য'ত আছে তাৰ পজিশন ভেক্টৰ r prime মানে সোর্স যে আমাৰ সোর্স পলাৰাইজেশন সেই বস্তুটোৰ কোঅৰ্ডিনেট হল r prime. সো তাৰ ওপৰত ডেৰিভেটিভস বিলাক লাগিব না এইটো বস্তু আমাৰ কামত আহিব r cap over r square ইয়াত আছে এটো আমি ৰিপ্লেস কৰি দিম del prime of 1 over rd. That will be useful. Okay, so let's write this as 1 over 4 pi epsilon naught this p dot this is this and d tau থাকি যাব এইফালে. Okay, good. এতিয়া আমি ভেক্টৰ আইডেন্টিটিৰ ডিফাৰেন্সিয়েশন বাই পাৰ্টস ইউজ কৰিম. সো আমাৰ মেইনলি এইটো লৈ যাব লাগে ডাইভাৰজেন্স থিওৰেম ইউজ কৰিব লাগে ভলিউম আৰু আইডেন্টিটি. সো ডেলটো এইফালে লৈ আহিব লাগে. সো আমি কি কৰিম এইটো চাম কি হয় del prime on p into 1 over r. এই বস্তুটো এটা ইউ এটো ভি কেনেকুৱা হয় ফৰ্মুলাটো তোমালোকৰ মনত আছে নেকি নাজানো. ভেৰি সিম্পল. অবভিয়াছলি গোটেই বস্তুখিনি চোৱা স্কেলাৰ. সো এইফালে স্কেলাৰ হ'ব লাগিব আমাৰ. সো ইয়াত ডট হ'ব লাগিব ভিতৰত যেহেতু ভেক্টৰ আছে ইয়াত ডট আছে ডট হ'ব লাগিব. সো কেনেকুৱা স্কেলাৰ পাম এটা পোৱা যায় del prime dot p ললো 1 over r বাহিৰত থাকি গ'ল আৰু এটা হ'ল del prime of 1 over r এইটো এটা ভেক্টৰ dot p. So আমাৰ ইয়াত কোনটো আছে p dot this right p dot এইটো p dot this এইটো dot p লিখিছো এই কথা. So this p dot del prime 1 over r equal to হ'ব this minus this. এইটো আমি ইউজ কৰিম এইটো ইয়াতে লৈ বহাই দিম. সো আমাৰ কি হ'ব দুটা টাৰ্ম আহি যাব ইন্টিগ্ৰেশন this del prime p over r dot থাকিবই ইয়াত this and the tau আছে prime minus 1 over r del prime dot p d tau prime. এইটো হৈ যাব আমাৰ this right. So ইয়াত চোৱা এটা আমাৰ হেৰি আহিছে ডাইভাৰজেন্স অফ এ ভেক্টৰ এইটোতো ফুল ভেক্টৰ আৰু ভলিউম ইন্টিগ্ৰেল এইটো আমি এটলিষ্ট সারফেস ইন্টিগ্ৰেলত লৈ যাব পাৰোঁ দিস ডট dA হৈ যাব. So 1 over 4 pi epsilon naught surface integral this vector dot dA prime vector.
মাইনাছ এইটো থাকি গ'ল আমাৰ ভলিউম ইণ্টিগ্ৰেল okay good okay এইটো লিখা থাকিলে বেয়া নহয় ফাইনালি আমি যিটোৰ পৰা আহিছোঁ একচুৱেলি এইটো থাকিলে একো নহয় so দ্বিতীয় প্ৰাইম p ডট r cap by r square এনেকুৱা আছে এইটো থাকিল this equal to আমি পাইছোঁ 1/4 pi epsilon naught surface integral surface to কি এই যে ভলিউম আছিল এইটোৰ কভাৰ কৰি থকা surface to this p dot dA by r minus or let's say write it like this plus v d tau prime minus to ভিতৰত লৈ আহিছোঁ আৰু by r okay তো দুটা টাৰ্ম আমাৰ এনেকুৱা আহি গ'ল এইটো তোমালোকৰ যদি মনত আছে এটা কথা চাবা okay আৰু অলপ স্লাইট সিম্পলিফিকেশন 1/4 pi epsilon naught is ধৰা হেৰিটোৰ এৰিয়াৰ ডিৰেকশ্যন n cap ডিৰেকশ্যনত আছে দেন আমি n cap into area to লিখি দিব পাৰোঁ dA vector unit vector into dA r ইফালে ভলিউম element tau prime minus del prime dot p by r good interestingly চোৱা এই বস্তুটো তোমালোকে যদি ভাবা some sort of sigma b এটা surface charge density আৰু এই বস্তুটো তোমালোকে যদি ভাবা some sort of volume charge density তেনে ধুনীয়ানে যিকোনো এটা surface charge so আমাৰ potential গৈ চাবা আগৰ ক্লাছবিলাক some r distance কি ফৰ্মুলা আছে যদি surface charge density হয় then some sigma dA over r আৰু যদি এনেকুৱা dA prime আৰু যদি volume charge density হয় then ফৰ্মুলাটো আছিল Laplace equationৰ solution এনেকুৱা টাইপৰ হয়নে so exactly মিলি যাব যদি এই বস্তুখিনি some sigma b হৈ যায় আৰু এই বস্তুটো some rho b হৈ যায় ইয়াত dA prime আছে rho b dA prime rho ইয়াত dA prime আছে sigma তলত r so let's define this let's say some sort of surface charge density যিটোৰ physical meaning আমি নাজানো but it must be equal to p dot n and some sort of volume charge density which must be equal to this thing তাই তেনেকুৱা যদি হয় then এটা chunk of dielectric polarized dielectricৰ কাৰণে potential আমি এনেকাও লিখিব পাৰোঁ যে 1/4 pi epsilon naught some sigma b dA prime by r plus 1/4 pi epsilon naught some rho b d tau prime over r মজা মানে tiny বহুত ডাইপলছৰ কাৰণে সবৰ কাৰণে ডাইপল এড কৰি ডাইপলৰ potential এড কৰিলে যেটো পাম it's equivalent to some sort of surfaceৰ ওপৰত চাৰ্জ আছে ডাইলেক্ট্ৰিকটোৰ হেইটোৰ টাৰ্ম আৰু ভিতৰত বাল্কৰ কিছুমান চাৰ্জ আছে হেইটোৰ এটা টাৰ্ম potential normal এইবোৰ তোমালোকে ফৰ্মুলা আগতে পাইছা এই দুটা এড কৰিলে সেম বস্তু পাম this is right it is equivalent to this but this is much more interesting and elegant and etu amar janai ase just etu koribo lagibo any dielectricor karone eitu uliabo lagibo karon amar p dia thakibo p er eta dot n lole ami eitu pai jam and p er ami jodi divergence lo
দেন এই ভলিউম চাৰ্জ ডেঞ্চিটিটো আমি পাই যাম এণ্ড দেন উই উইল বি ডান পটেনশিয়েল পাই গৈছা ইলেক্ট্ৰিক ফিল্ডত কি লাগে ইলেক্ট্ৰিক ফিল্ডটো চিম্পলি দিছ ইয়াত চাবা এটা বহুত ইণ্টাৰেষ্টিং বহুত চিৰিয়াছ বস্তু এই ডেৰিভেটিভটো তোমাৰ ইণ্টিগ্ৰেশ্যনৰ ভিতৰত আছে প্ৰাইম আছে কাৰণ এই ভলিউম এইবিলাক হ'ল আমাৰ সব প্ৰাইম মানে ডাইলেক্ট্ৰিকৰ ভিতৰৰ কোঅৰ্ডিনেট চ' সেইকাৰণে ইয়াত প্ৰাইম আছে আৰু এইটো ডেল ডেল আৰ প্ৰাইম আহিব ডেল ডেল থিটা প্ৰাইম আহিব ডেল ডেল ফাই প্ৰাইম আহিব কিন্তু ইলেক্ট্ৰিক ফিল্ড আমি ক'ত কেলকুলেট কৰি আছোঁ ইউজুৱেলি বস্তুটোৰ বাহিৰত বস্তুটো ইয়াত আছে বাহিৰত তাত তাৰ কোঅৰ্ডিনেট কিন্তু আৰ হয় চ' ইয়াত ডেৰিভেটিভ প্ৰাইম নহয় ইয়াত ডেৰিভেটিভ ডেল্টা হ'ব অভাৰ ভি সেইকাৰণে মই ডেল অফ ভি লিখিছোঁ কাৰণ ইয়াত কোঅৰ্ডিনেটটো আৰ য'ত তুমি ইলেক্ট্ৰিক ফিল্ড কেলকুলেট কৰিবা সেইটো পইণ্টত পটেনচিয়েলৰ যিটো ভেলিউ সেইটো পইণ্টত তাৰ গ্ৰেডিয়েণ্ট ল'ব লাগিব এনে ক্লাছটো মই আৰু দীঘলীয়া বুলি ভাবিছিলোঁ প্লেন কৰিছিলোঁ বাট যিহেতু ৰিকেপ কৰিব লগা হ'ল বহুত বেছি দীঘলীয়া হৈ যাব চ' এট দিছ পইণ্ট আই উইল ষ্টপ নেক্সট ক্লাছত আমি কি কৰিম এই সিগমা বি যে লিখিছোঁ বি বা কিয় লিখিছোঁ তাৰ কি মানে হয় তাৰ জাষ্ট এটা হিণ্ট দি থওঁ বি মানে বাউণ্ড এতিয়া এই বাউণ্ড ছাৰফেচ চাৰ্জ ডেঞ্চিটি বাউণ্ড ভলিউম চাৰ্জ ডেঞ্চিটি কি মিনিং বা হয় আৰু কি এইটোৰ ফিজিকেলি কি বুজায় কেনেকুৱা আহে এইবোৰ আমি ডিছকাছ কৰিম এণ্ড দেন কুইকলি যাম আমি এটা এক্সাম্পল ধৰিম এটা স্ফিয়াৰ ধৰি স্ফেৰিকেল এটা ডাইলেক্ট্ৰিকৰ কাৰণে polarized dielectric karne potential aru tar electric field calculate korim next class and maybe some more short things related to that. Okay, thank you.